অতিরিক্ত ক্লাসৰ নামত বিদ্যালয়ত শিক্ষকৰ অপকৰ্ম ছাত্ৰীক অহালিন ব্যৱহাৰৰ অভিযোগত উত্তপ্ত কৰিমগঞ্জৰ কৰ্ণমধু ৰুহত পৰাৰ ভয়ত পলায়ন অভিযুক্ত শিক্ষক বিভাস চন্দ্ৰ দাসৰ বিদ্যালয় চৌহদ শিক্ষকৰ ঘৰত ছাত্ৰ ছাত্ৰীৰ উত্তাল প্ৰতিবাদ বিদ্যালয়ত অতিৰিক্ত ক্লাছ কৰিবলৈ অভিযুক্ত শিক্ষকে এগৰাকী ছাত্ৰীক মাতি আনি কোনো নথকাৰ সুযোগত শৰীৰত হাত দিয়াৰ অভিযোগ ছাত্ৰীগৰাকীৰ পৰিয়ালৰ লগতে একাংশ ছাত্ৰ ছাত্ৰীৰ পৰিয়ালৰ অভিযোগ মতে ছাত্ৰীগৰাকীৰ মাতৃলৈ পুৱা ফোন কৰি শিক্ষক বিভাস চন্দ্ৰ দাসে বিদ্যালয়লৈ মাতি পঠিয়াইছিল ছাত্ৰীগৰাকীক কিন্তু ছাত্ৰীগৰাকীৰ বান্ধৱীক ফোন কৰি বিদ্যালয়লৈ আহিব নালাগে বুলি কোৱাৰো অভিযোগ তুলিলে পৰিয়ালে তাই 11টাৰ সময় স্কুলে আহিছে তাইৰে কৈছে তুই দিগে ঘণ্টা কৰা তোৰে দেখা লুকাই গৈছে তাই আহিছে আৱাৰ পৰে তো তাইৰ লগে বিবাস দাদামণি মানে কি তাৰপৰে তাই বিবাসে বেগ দিয়া মানে কোনো নাইডা তাই বাইৰিয়া গৈছে বাইৰিয়া দূৰ মাৰিয়া ঘৰে গিয়ে কান্নাকাটি কৰিছে যে আমাৰ লগে বিবাস দাদামণি ব্যৱহাৰ কৰিছে দশম শ্ৰেণীৰ ছাত্ৰীগৰাকীয়ে পৰিয়ালক সকলো কথা অৱগত কৰাৰ পিছত পৰিয়ালে গোচৰ দিলে বিদ্যালয় কৰ্তৃপক্ষক কিন্তু বিপদৰ আগজাননী পাই পলায়ন কৰিলে অভিযুক্ত শিক্ষক বিভাস চন্দ্ৰ দাসে পৰিয়ালে এজাহাৰ দাখিল কৰিলে আৰক্ষী চকীত শিক্ষকৰ অপকৰ্ম পোহৰলৈ অহাৰ পিছতেই ক্ষোভিত হৈ পৰিল বিদ্যালয়খনৰ একাংশ ছাত্ৰ ছাত্ৰী বিদ্যালয় চৌহদত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰাৰ লগতে আৰক্ষীৰ উপস্থিতিতেই পলাতক শিক্ষকৰ ঘৰত উপস্থিত হ'ল সকলো কিন্তু আৰক্ষী আৰু ছাত্ৰ ছাত্ৰীয়ে বিচাৰি নাপালে অভিযুক্ত শিক্ষক বিভাস চন্দ্ৰ দাসক ছাত্ৰীগৰাকীৰ পৰিয়ালৰ অভিযোগ বিদ্যালয় কৰ্তৃপক্ষক ঘটনাৰ বিষয়ে অৱগত কৰাৰ পিছতো গুৰুত্ব নিদিলে কৰ্তৃপক্ষই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে ভুক্তভোগী ছাত্ৰীগৰাকীৰ পৰিয়ালে বিচাৰিছে আৰক্ষীয়ে বিচাৰি উলিয়াওক অভিযুক্ত শিক্ষক বিভাস চন্দ্ৰ দাসক প্ৰদান কৰক দৃষ্টান্তমূলক শাস্তি কৰিমগঞ্জৰ পৰা গৌৰী স্তন্দী নিউজ 18 অসম নৰ্থ ইষ্ট